মই ভাৰতীয় ঘৃণা কৰো। চাৰিগৰাকী ভাৰতীয় প্ৰৱাসী মহিলাক আমেৰিকাৰ টেক্সাছত জাতি ধৰি অপমান কৰে এগৰাকী মেক্সিকোৰ মহিলাই। বুধবাৰে পুৱাৰ ভাগত টেক্সাছত এই মহিলাকেইগৰাকীক ভাৰতীয় বুলি গালি পাৰি তেওঁলোকক শাৰীৰিকভাৱে অপদস্থও কৰে এছমাৰাল্ডা আপটন নামৰ মহিলাগৰাকীয়ে। মই ভাৰতীয়ক ঘৃণ কৰোঁ। এই ভাৰতীয়বোৰ আমেৰিকালৈ আহে কাৰণ সিহঁতে এটা উচ্চমানৰ জীৱন যাপন কৰিব বিচাৰে। তোমালোক ভাৰতীয়বিলাক সকলো ঠাইতে থাকা, য'তে ত'তে কিয়? এনেদৰে টেক্সাছৰ ৰাজপথত চাৰিগৰাকী আমেৰিকাত থকা ভাৰতীয় মহিলাক ইটিকিং সূচক মন্তব্য কৰাৰ এক ভিডিঅ' ভাইৰেল হৈছে। And I paid my fucking way here. What? Why would you come and talk to us and make a race for some camera? Don't touch me. I'm not gonna talk to you. Oh my God, guys, record. She's hitting me. Oh my God. She's hitting me. এই ভিডিঅ'টোত এছমাৰাল্ডা আপটন নামৰ মহিলাগৰাকীক দেখিবলৈ পোৱা গৈছে। ভিডিঅ'টোত আনকি মহিলাগৰাকীয়ে ভাৰতলৈ গুচি যোৱা, তোমালোকে আমাৰ দেশখন শেষ কৰি দিছা বুলিও মন্তব্য কৰে। ভিডিঅ'টো পোষ্ট কৰা ব্যক্তিগৰাকীয়ে এই ঘটনাটো মোৰ মা আৰু তেওঁৰ তিনিগৰাকী বান্ধৱীয়ে ৰেষ্টুৰেণ্টত নৈশ আহাৰ গ্ৰহণৰ বাবে যাওঁতে নিশা সংঘটিত হৈছিল বুলি উল্লেখ কৰিছে। প্লেনো পুলিচ ডিটেক্টিভ এজেঞ্চিয়ে ইতিমধ্যে মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰে। তেওঁৰ বিৰুদ্ধে শাৰীৰিক আক্ৰমণ, উগ্ৰপন্থীৰ ভাবুকি দিয়াৰ গোচৰ ৰুজু কৰে আৰু তেওঁক $10,000 জৰিমনা বিহে। ৰীমা ৰসুল নামৰ মহিলাগৰাকীয়ে টুইটাৰত লিখিছে এইদৰে, এইটো সঁচাকৈ ভয়ানক ঘটনা হ'লহেঁতেন। তেওঁৰ লগত এটা বন্দুক আছিল। প্ৰৱাসী ভাৰতীয় কেইগৰাকীৰ উচ্চাৰণবোৰক ভাৰতীয় বুলি তেওঁ জানিব পাৰিছিল। তেওঁক ঘৃণা বিয়পোৱাৰ অপৰাধত কঠোৰ শাস্তি দিয়া উচিত।